नमस्कार बंधु बान्धवी हकल मैं पुनर्बार स्वागतम जानाइछो आपनालोकक मोर यूट्यूब चेनेल ज्ञानर ज्योतिलै मैं आजिर भिडियोटो लै आहिछो आसाम पुलिसर प्रिभियास पेपारर केटामान अति प्रयोजनीय प्रश्न उत्तर आमार चेनेलर प्रतिटो भिडियोर हेखत आपनालोकर माजलै एकुटाकै क्वेशन आगबहाओ आरो आजिर भिडियोटोर हेखतो एकुटा क्वेशन आपनालोकर माजलै आगबहाइछो हे हे आपनालोके मोर भिडियोटो हेखलैके साबो एटिया आहकसन भिडियोटो आरम्भ करू। प्रथम क्वेशनटो होइसे बागरम्बा नृत्य कार है ऑप्शन ए कार्बी ऑप्शन बी तिवा ऑप्शन सी बड़ो ऑप्शन डी राभा एकटार भर शुद्ध उत्तर तो बागरम्बा नृत्य बड़ोसर बागरम्बा नृत्य तो नेक्स्ट क्वेश्चन तो कलम डी और इर मजदा कलम प्रवेश तलर कौन बाचनी लगे तलत चारिटा अप्शन दिया आছে সেকেটা অপশন এ সিলেক্ট কলম ডি অপশন বি সিলেক্ট কলম ই অপশন সি সিলেক্ট কলম ই এফ এন জি অপশন ডি সিলেক্ট কলম ডি ই এন এফ এইকেটার ভিতৰত কারেক্ট অপশনটো হৈছে কলম ডি আৰু ই ৰ মাজত তিনিটা কলম প্ৰৱেশ কৰিবলৈ এইকেটার ভিতৰত অপশন বি সিলেক্ট কলম ই ই কলমটো सिलेक्ट करिब लागिब बी इज द करेक्ट ऑप्शन। नेक्स्ट क्वेश्चन तो होइसे हेडार एंड फुटार तलर कुनटु मेनुर पर इन्सर्ट करिब पारि हेडार आरो फुटार तलत दिया ऑप्शन केटा भितरत कुनटु मेनुर पर इन्सर्ट करिब पारि ऑप्शन ए इन्सर्ट मेनु ऑप्शन बी व्यू मेनु ऑप्शन सी फॉर्मेट मेनु ऑप्शन डी टूल्स मेनु एकेटा भितरत करेक्ट ऑप्शन तो होइसे ऑप्शन बी ऑप्शन बी इज द करेक्ट ऑप्शन। भि मेनुर पर हेडार एंड फुटार इन्सर्ट करिब पारि ऑप्शन बी इज द करेक्ट ऑप्शन। नेक्स्ट क्वेश्चन तो होइसे रो एंड कलमर समन्वयक कि बुली कोवा हय रो आरो कलमर समन्वयक कि बुली कोवा हय ऑप्शन ए लाइन ऑप्शन बी कलम ऑप्शन सी रो ऑप्शन डी सेल एकेटा ऑप्शनर भितरत करेक्ट ऑप्शन तो होइसे रो एंड कल रो आरो कलमर समन्वयक कोवा हय सेल बुली कोवा हय ऑप्शन डी इज द करेक्ट ऑप्शन। नेक्स्ट क्वेश्चन तो होइसे तलर कुनटो शब्द फियास्को शब्दटोर प्राय एके अर्थ बुझाय तलर कुनटो शब्द फियास्को शब्दटोर प्राय एके अर्थ बुझाय ऑप्शन ए फेस्टिवल ऑप्शन बी हैपनिंग ऑप्शन सी सेरेमनी ऑप्शन डी डिजास्टर एकटार भितरत करेक्ट ऑप्शन तो होइसे ऑप्शन डी इज द करेक्ट ऑप्शन। फियास्को शब्दटोर प्राय एके अर्थ बुझाय डिजास्टर शब्दटोए डी इज द करेक्ट ऑप्शन। नेक्स्ट क्वेश्चन तो होइसे तलर कुनटो शब्द प्रुडेंट शब्दटोर विपरीत अर्थ बुझाय तलत दिया कुनटो शब्द प्रुडेंट शब्दटोर विपरीत अर्थ बुझाय ऑप्शन ए सिंपल ऑप्शन बी रैपिड ऑप्शन सी वर्बोस ऑप्शन डी फुलिश एकेटार भितरत करेक्ट ऑप्शन तो हबो ऑप्शन डी इज द करेक्ट ऑप्शन। फुलिश प्रुडेंट शब्दटोर विपरीत अर्थ बुझुवा शब्दटो होइसे फुलिश। नेक्स्ट क्वेश्चन तो होइसे तलर कुनटो शब्दर पुंगलिंग रूपर प्रयोग नाय ऑप्शन ए कुआ ऑप्शन बी बाघ ऑप्शन सी हिपिनी ऑप्शन डी मिता एकेटार भितरत करेक्ट ऑप्शन तो होइसे ऑप्शन ए इज द करेक्ट ऑप्शन। नेक्स्ट क्वेश्चन तो होइसे तलर कुनटो प्रत्यय एकवचनात्मक अर्थत व्यवहार है ऑप्शन ए बुर ऑप्शन बी बिलाक ऑप्शन सी टू ऑप्शन डी हत तलर कुनटो प्रत्यय एकवचनात्मक अर्थत व्यवहार है बुर बिलाक हत एकेटा होइसे बहुवचनात्मक अर्थत व्यवहार हुआ प्रत्यय टू ऑप्शन सी होइसे करेक्ट ऑप्शन टू होइसे एकवचनात्मक अर्थत व्यवहार हुआ प्रत्यय। नेक्स्ट क्वेश्चन तो होइसे
সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে তলৰ কোনটো বহুবচনৰ প্ৰত্যয় ব্যৱহাৰ হয়? অপশ্যন এ হত, অপশ্যন বি বিলাক, অপশ্যন চি সকল, অপশ্যন ডি বুৰ। সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে বহুবচনৰ প্ৰত্যয় ব্যৱহাৰ হয়? সকল চি, অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন। সকল শব্দটো, সকল প্ৰত্যয় বহুবচনৰ প্ৰত্যয় সকলটো ব্যৱহাৰ হয় সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে। হত, বিলাক, বুৰ এইকেইটা ব্যৱহাৰ নহয়। তাৰ পিছৰ প্ৰশ্ন দুটা অৰ্থাৎ 10 আৰু 11 নম্বৰ প্ৰশ্ন দুটাৰ প্ৰথম দুটা শব্দৰ মাজত সম্পৰ্ক চাই তৃতীয় শব্দটোৰ শুদ্ধ উত্তৰটো বাছনি কৰিব লাগে। 10 নম্বৰ প্ৰশ্নটো হৈছে শোণিতপুৰৰ লগত তেজপুৰৰ সম্পৰ্ক, দৰঙৰ লগত কিহৰ সম্পৰ্ক? অপশ্যন এ ওদালগুৰি, অপশ্যন বি মঙলদৈ, অপশ্যন চি চিপাধাৰ, অপশ্যন ডি মাজবাট। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব মঙলদৈ। মঙলদৈ হৈছে দৰঙৰ হেডকোৱাৰ্টাৰ, দৰং ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ হৈছে মঙলদৈ, শোণিতপুৰৰ হেডকোৱাৰ্টাৰ হৈছে তেজপুৰ। ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ হৈছে শোণিতপুৰ, ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ হৈছে তেজপুৰ, ঠিক তেনেদৰে দৰং ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ হৈছে মঙলদৈ। নেক্সট কুৱেশ্যনটো হৈছে সত্যজিৎ ৰায় চিনেমাৰ লগত জড়িত, পিকাচুৰ লগত কি জড়িত? সত্যজিৎ ৰায় হৈছে চিনেমাৰ লগত জড়িত, ঠিক তেনেকৈ পিকাচু কিহৰ সৈতে জড়িত? অপশ্যন এ ছবি বা চিত্ৰ, অপশ্যন বি নাটক, অপশ্যন চি কবিতা, অপশ্যন ডি সাহিত্য। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ। অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন, পিকাচু ছবি বা চিত্ৰৰ লগত জড়িত। তাৰ পিছৰ অৰ্থাৎ 12 আৰু 13 নম্বৰ প্ৰশ্ন দুটাৰ প্ৰশ্নত কমাৰ ভিতৰত তিনিটাকৈ শব্দ দিয়া হৈছে, তিনিওটা শব্দকে বুজোৱা শুদ্ধ উত্তৰটো বাছনি কৰিব লাগে। 12 নম্বৰ প্ৰশ্নটো হৈছে বনটোচ, খাচী, মাউৰিচ। অপশ্যন এ জনজাতি, অপশ্যন বি ৰাখাল, অপশ্যন চি স্বৰ্ণীপথাৰ বা ভূমি, অপশ্যন ডি পৰ্বতাৰোহী। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে বনটোচ, খাচী, মাউৰিচ। এইকেইটা অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন, জনজাতি, জনজাতিৰ ভিতৰত পৰিছে বনটোচ, খাচী, মাউৰিচ। নেক্সট অৰ্থাৎ 13 নম্বৰ প্ৰশ্নটো হৈছে কয়লা, লু, অভ্ৰ। অপশ্যন এ সোণ, অপশ্যন বি হিল, অপশ্যন চি পৃথিৱী, অপশ্যন ডি মিনাৰেলছ। এইকেইটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি। অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন, মিনাৰেলছ, কয়লা, লু, অভ্ৰ এইকেইটা পৰিছে মিনাৰেলছৰ ভিতৰত। তাৰ পিছৰ অৰ্থাৎ 14 আৰু 15 নম্বৰ প্ৰশ্ন দুটাৰ থকা শব্দবোৰৰ পৰা সকলোতকৈ কম সাদৃশ্য থকা শব্দটো বাছনি কৰিব লাগে। 14 নম্বৰ প্ৰশ্নটো হৈছে অপশ্যন এ গাজৰ, অপশ্যন বি আলু, অপশ্যন চি বিলাহী, অপশ্যন ডি আদা। এইকেইটাৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে গাজৰ, আলু, আদা। এইকেইটা হৈছে মাটিৰ তলত হোৱা, এইকেইটাৰ লগত নিমিলাটো হৈছে বিলাহী, বিলাহীটো মাটিৰ তলত নহয়। কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি, অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন, বিলাহী। প্ৰশ্নটোৰ শেষৰ প্ৰশ্নটো অৰ্থাৎ 15 নম্বৰ প্ৰশ্নটো হৈছে অপশ্যন এ বিনম্ৰ, অপশ্যন বি নাগৰিক, অপশ্যন চি অভদ্ৰ, অপশ্যন ডি ভদ্ৰ। এই প্ৰশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে অনুগ্ৰহ কৰি এই প্ৰশ্নটোৰ উত্তৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আমাৰ যোৱা ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো আছিল দ্য জালিয়ানাৱালাবাগ মেছেকাৰ অফ 1919 অ'কাৰ ডেট। তাত 4টা অপশ্যন দিয়া আছিল, সেইকেইটাৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ। অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন, অমৃতসৰ। আমালৈ এই প্ৰশ্নটোৰ উত্তৰ কমেণ্ট বক্সত যিসকলে কমেণ্ট কৰি জনাইছে তেওঁলোকলৈ জ্ঞানৰ জ্যোতি ইউটিউব চেনেলৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ধন্যবাদ।